মিঠা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি পুনৰ আহিছোঁ এটা ৰেচিপিলৈ। আজি মই দহি বৰা বনাই দেখাম। দহি বৰা সকলোৱে বিভিন্ন ধৰণে বনাই দেখা নহয়নে, কিন্তু মই মোৰ নিজৰ ষ্টাইলত বনাই দেখাইছোঁ খুব সহজভাৱে। আপোনালোকে সকলোৱে ঘৰতে এই ধৰণে বনাই খাব পাৰিব। বেছি বস্তু নালাগে, মাত্ৰ উৰদ দালি, যিটো মাটিমাহৰ বাকলি গুচোৱা দালি থাকে, আৰু দৈ লাগে। বছ এইকেইটা বস্তুৱে ধুনীয়াকৈ এটা দহি বৰা বনাই খাব পাৰি ঘৰতে। যিহেতু এতিয়া লকডাউন চলি আছে, বাহিৰত গৈও খাব পৰা নাই নহয়নে, কিন্তু আৰু এই গৰম দিনৰ দিনটো দহি বৰা খুবেই ভাল লাগে খায়। আপোনালোকে এই ধৰণে মই বনোৱা ধৰণে আপোনালোকে ঘৰত বনাই খাব। আৰু যদি মই বনোৱা ভিডিঅ'টো ভাল লাগে আপোনালোকৰ, তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া নতুন ভিডিঅ' মই আপোনালোকে দিলে আপোনালোকে গম পাই থাকিব। তেনেহ'লে আহকচোন কিদৰে বনালোঁ চাব। দহি বৰা বনাবলৈ মই এইখিনি উৰদ দালি লৈছোঁ, মানে বাকলি নথকা মাটিমাহ হয় এইটো। এয়া মই 3 ঘণ্টাৰ কাৰণে তিয়াই থৈছিলোঁ। এতিয়া এইখিনি ধুই ল'ম। এয়া উৰদ দালি বুলি কয়, যিটো আমাৰ বাকলি গুচোৱা মাটিমাহ। 3 ঘণ্টাৰ কাৰণে মই তিয়াই ৰাখিছিলোঁ। এতিয়া এইখিনি মই মিক্সিত পিচি ল'ম, ধুই চাফা কৰি মিক্সিত পিচি ল'ম। চাই থাকিব, এইখিনি মোৰ পিচা হৈ গ'ল। আপোনালোকে মই 3 ঘণ্টাহে তিয়ালোঁ, কিন্তু তাতকৈ বেছি তিয়ালোঁ বেছি ভাল হয়। যদি আপুনি 6 ঘণ্টা 7 ঘণ্টাও যদি তিয়াই বেছি ভাল হয়। মোৰ আজি সময় নাছিল কাৰণে মই 3 ঘণ্টাহে তিয়ালোঁ। আৰু উৰে ৰাতি তিয়াই থৈ দিলেও খুব বেছি ভাল হয়, পিছোতে মানে সুবিধা হয়। গতিকে এতিয়াখিনি মই 2 ঘণ্টাৰ কাৰণে এনেই ঢাকি ৰাখিম। যদি আপোনালোকে লগে লগে বনাব বিচাৰিছে, একো নাই, লগে লগেও বনাব পাৰিব, কিন্তু মই ঢাকি ৰাখিম অকণমান সময়, মানে অকণমান সময় মানে 2 ঘণ্টামানৰ কাৰণে মই ঢাকি ৰাখিম। এনেকৈ আপুনি এনেকৈও থৈ দিব পাৰে, বা ফ্ৰিজত যদি থ'ব পাৰে থৈ দিব পাৰে, মই কিন্তু ফ্ৰিজত নথওঁ, এনেকৈ থৈ দিম। এইখিনি মই ঢাকি থৈছিলোঁ, এই ধৰণৰ হৈছে। আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ ফেটি ল'ম, মানে ফেটিটো যেনেকৈ আপুনি ফেটিব নহয়, ভাতখন মানে এটা ষ্টাইলতে কৰিব লাগিব। আৰু যেতিয়া যিমান আপোনালোকে ফেটিব, সিমান ধুনীয়াকৈ বৰটো মানে চফ্ট হ'ব, মানে কোমল হ'ব, ধুনীয়া হ'ব খাবলৈ। পুৰা এই ধৰণে কৰিব লাগিব, একেটা ষ্টাইলতে কৰি থাকিব লাগিব। 10 মিনিটমান কৰিব লাগিব এই ধৰণে। 5 মিনিটমান হৈছে মই ফেটি থকা, এইধৰণে ফেটি থাকিব লাগিব। আৰু চামুচতকৈ হাতেজ ফেটিলে বেছি ভাল হয়। এটা ষ্টাইলতে কৰি থাকিব লাগিব। এই ফেটা হৈ গ'ল, এইধৰণে মই ওলটাই দিছোঁ। ওলটাই দিলেও পৰি যোৱা নাই, দেখিছে ন, মানে এইখিনি ধুনীয়াকৈ মই ফেটি লোৱা হৈ গৈছে। এতিয়া বৰ বনাম আৰু মই, চাই থাকিব। এতিয়া মই কেৰাহী পাতি থৈ দিছোঁ, কেৰাহীটো গৰম হোৱালৈকে, তেলখিনি গৰম হোৱালৈকে মই দৈখিনি ফেটি লৈছোঁ। দৈখিনি ফেটি ল'ব লাগে, কাৰণ দহি বৰাটো দৈটোৱে মেইন। এইখিনি দৈখিনি হৈ গ'ল, এতিয়া মই এইখিনি অকণমান ফ্ৰিজত ভৰাই থ'ম দৈখিনি। এইখিনি মিঠা দৈ হয়, গতিকে ইয়াতে চেনি দিব নালাগে। আৰু এইখিনি ঠাণ্ডা পানী লৈছোঁ মই, আৰু ইয়াতে নিমখ দিছোঁ, যিহেতু মই বৰখিনি নিমখ দিয়া নাই, ইয়াতে দি লৈছোঁ। চাই থাকিব, এই এটাকে মই বৰ দি দিছোঁ। চাইজটো যেনেকুৱা হ'লেও হ'ব, আপোনালোকে যেনেকৈ ডাঙৰ সৰু কৰিব বিচাৰে কৰি ল'ব। জুইটো কমাই ল'ব, কাৰণ নহ'লে বাকী বৰখিনি দিওঁতে বাকীখিনি জ্বলি যাব। গতিকে মই জুইটো পূৰা ল' মিডিয়ামত আছে, পূৰা ল'ত আছে মানে, মিডিয়ামত নহয়, একদম কমাই থৈ দিছোঁ মই। এইকেইটা ভাজি ল'ম, এইকেইটা মোৰ হৈ গ'ল। এতিয়া এইকেইটা মই কাঢ়ি ল'ম, বাকীকেইটা দিছোঁ এতিয়া। আৰু
জুইটো একদম কমাই লব নহলে জ্বলি যাব এই ভিতৰৰ পৰা সিজিব ভালকে ওপৰত আনি সিজি যাব গতিকে জুইটো সদায় কমাই লব ভাজি থাকোঁতে হৈ গ'ল মোৰ কেইটামানহে বনাইছোঁ মোৰ বেছি বনোৱা নাই এইটোৱে নহ'লে হ'ব এইখিনি গোটেইখিনি ভজা হৈ গ'ল এতিয়া মই এই এই পানীখিনি যে লৈছোঁ তাতে মই এইখিনি দি দিম তেতিয়া আৰু ফুলি আহিব ডাঙৰ ডাঙৰ কৰি গোটেইখিনি দি দিম মই তাৰপাছত চাই থাকিব গোটেইখিনি এইদৰে পাইটো চাপি দিব লাগে এই ভিডিঅ'টো ভইচটো কম আহিব পাৰে মানে বহুত জোৰ বৰষুণ দি আছে আকৌ এইখিনি বেছি দেৰি তিয়াই থ'লেও বেয়া গতিকে কৰিছোঁ এইখিনি গোটেইখিনি মই টুকি ল'লোঁ পানীৰ পৰা এতিয়া মই এইটো দি দিছোঁ ইয়াতে গোটেইখিনি ইয়াতে ঢালি দিম তাৰপিছত ইয়াতে ইয়াতে ইয়াৰ ওপৰত দৈখিনি দি দিম মই এইখিনি ইয়াতে মই দৈ দি দিম দিয়া এতিয়া এইখিনি মই ফ্ৰিজত থৈ দিম যেতিয়া খাম আপোনালোকক দেখাম এয়া মই এতিয়া খাবলৈ লৈছোঁ গতিকে আপোনালোকক সজায়ো দেখাইছোঁ এইটো আপোনালোকে ফ্ৰিজত নথৈও ডাইৰেক্টো খাব পাৰে আমি নেখালোঁ আৰু যিহেতু এতিয়া আমি গধূলি সময়ে খাব লৈছোঁ ডাইৰেক্ট যদি আপোনালোকে খায় তেতিয়াই খাব পাৰিব ফ্ৰিজত নথলেও কথা নাই আৰু দৈটো অলপ বেছি দিলে বেছি দহি বৰাটো দৈটোৱে বেছি মেইন ইয়াতে মই এতিয়া জালুকৰ গুড়ি অকণমান দিছোঁ ওপৰত এই জিৰা গুড়ি অলপ দিছোঁ আৰু ইয়াত কাশ্মীৰ জলকীয়া গুড়ি অলপ দিছোঁ ধুনীয়া ৰংটো উঠিবৰ কাৰণে অলপ অলপ দিব বেছি বেছি নিদিব আৰু ইয়াত ধনিয়া গুড়ি আৰু ইয়াতে অলপ ক'লা নিমখ দিছোঁ মই আপোনালোকে ইয়াতে তেতেলি চাটনিও দিব পাৰে তেতেলি ৰস অলপো দিব পাৰে দিয়ে যদি কিন্তু মই নিদিওঁ আমি এই ধৰণেই খাওঁ গতিকে কেনেকুৱা লাগিলে ৰেচিপিটো যদি ভাল লাগিলে নিশ্চয় ভাল কমেণ্ট এটা কৰিব তেতিয়াহ'লে আজিলৈ আহোঁ বাই বাই।